প্রিয় শ্রোতা, আজি ৰেডিঅ' ক্লাছৰুমত উপস্থিত আছে গোৱালপাৰা মহাবিদ্যালয়ৰ শিক্ষা বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ চিন্তাময় সাৰংগী মেম। বাইদেউ, আপোনাক আমাৰ ষ্টুডিঅ'লৈ বহুত বহুত স্বাগত জনাইছোঁ। হেল্ল' ষ্টুডেণ্টছ, আজি আমি BA থাৰ্ড ছেমিষ্টাৰ অনাৰ্ছৰ থাৰ্ড পেপাৰ মূল্যবোধ আৰু শিক্ষা কাকতৰ মূল্যবোধ শিক্ষাৰ বিষয়তে আলোচনা কৰিম। আমাৰ সমাজৰ বৰ্তমানৰ এক জ্বলন্ত সমস্যা হ'ল মূল্যবোধৰ অৱক্ষয়, যাৰ ফলস্বৰূপে সমাজত বিশৃংখলাৰ সৃষ্টি হৈছে। বিভিন্ন জাতি ধৰ্ম গোষ্ঠীৰ মাজত সামাজিক দূৰত্ব বাঢ়ি গৈছে, সংঘৰ্ষত মানুহে লিপ্ত হৈছে। এই সমস্যাৰ সমাধানত শিক্ষাৰ ভূমিকা অতিব গুৰুত্বপূৰ্ণ। স্বামী বিবেকানন্দৰ মতে শিক্ষা হ'ল মানৱ তৈয়াৰ কৰা এক প্ৰক্ৰিয়া, এডুকেশ্যন এজ মেন মেকিং। ইয়াতে আমি সাধাৰণতে মূল্যবোধ বুলি ক'লে কোনো বস্তুৰ গুৰুত্ব বা যোগ্যতা বা মূল্যক বুজায়। যেনে আমাৰ কথাত আছে, ইফ মানি ইজ লষ্ট নাথিং ইজ লষ্ট, ইফ হেল্থ ইজ লষ্ট সামথিং ইজ লষ্ট, ইফ কেৰেক্টাৰ ইজ লষ্ট এভৰিথিং ইজ লষ্ট। এই উক্তিটোত আমি কিছুমান লেভেলছ দেখা পাওঁ বা পৰ্যায় দেখা পাওঁ, যেনে নাথিং সামথিং এভৰিথিং, যেনে একো নহয় অলপ আৰু সকলো। আকৌ আমি দেখা পাওঁ মানি হেল্থ কেৰেক্টাৰ এই বিষয়বস্তু, যেনে অৰ্থ স্বাস্থ্য চৰিত্ৰ। এতিয়া আমি যদি ইয়াক ওলোটাই দিওঁ, ইফ যেনে ইফ মানি ইজ লষ্ট এভৰিথিং ইজ লষ্ট, ইফ কেৰেক্টাৰ ইজ লষ্ট নাথিং ইজ লষ্ট, এণ্ড ইফ হেল্থ ইজ লষ্ট সামথিং ইজ লষ্ট। ইয়াতে গুৰুত্বটো আমি মনিৰ ওপৰতে দিলোঁ, কেৰেক্টাৰৰ ওপৰতে দিলোঁ আৰু হেল্থৰ ওপৰত দিলোঁ, কিন্তু ইয়াৰ পৰ্যায়বোৰ বেলেগ বেলেগ ধৰণৰ। যোনে মনিৰ ওপৰতে গুৰুত্ব দিলে তাৰ মেটেৰিয়েলিষ্টিক মূল্যবোধ, যোনে স্বাস্থ্যৰ ওপৰতে গুৰুত্ব দিলে তাৰ ভৌতিকবাদ, আৰু যোনে চৰিত্ৰৰ ওপৰতে গুৰুত্ব দিলে এই আদৰ্শবাদ। তো চৰিত্ৰ, মনি আৰু হেল্থ, এই তিনিটা কথাই নিজৰ নিজৰ লেভেলত মানুহে প্ৰকাশ কৰে। তো গতিকে আমি এটা বস্তুৰ কেনেদৰে গুৰুত্ব দি আছোঁ, কেনেদৰে তাৰ যোগ্যতাক মূল্যাংকন কৰি আছোঁ, এয়াই হয় আমাৰ মূল্যবোধ। এতিয়া শিক্ষাৰ লগতে মূল্যবোধ খুবেই ঘনিষ্ঠভাৱে জড়িত হৈ আছে। আমাৰ আধুনিক ভাৰতৰ সৃষ্টিকৰ্তা বল্লভভাই পেটেলে এবাৰ কৈছিল যে এডুকেশ্যন উইদাউট ভেল্যুজ ইজ ন' ইউজ। তাৰ অৰ্থ হ'ল যে শিক্ষা বিনামূল্যত বা বিনামূল্যবোধত কোনো ব্যৱহাৰ কৰিব নোৱাৰি। মূল্যবোধ হ'ল মন আৰু অন্তৰৰ প্ৰশিক্ষণ। মূল্যবোধ হ'ল ভাল আচৰণৰ জ্ঞানে ব্যক্তিক সামৰ্থ্যৱান কৰি তোলে। শিক্ষা হ'ল সমাজৰ প্ৰগতি আৰু পৰিৱৰ্তনৰ এটি আহিলা। শিক্ষাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ ব্যক্তিত্বৰ বিকাশ হয়। সততা, সহনশীলতা, সাধুতা, বয়োজ্যেষ্ঠক সন্মান কৰা, কনিষ্ঠক মৰম কৰা আদি নৈতিক গুণৰ মাজেৰে ব্যক্তিত্ব আদৰণীয়, আকৰ্ষণীয় আৰু প্ৰয়োজনীয় হ'ব পাৰে। নৱজাত শিশুৱে কোনো গুণ লগত লৈ জন্মগ্ৰহণ নকৰে। গুণবোৰ আমি নিজৰ জীৱনত আহৰণ কৰি লওঁ আৰু এজন ব্যক্তিৰ বা এখন সমাজৰ বাবে যিবিলাক গুণ ভাল, প্ৰয়োজনীয় আৰু তাৎপৰ্যপূৰ্ণ, সেইবিলাক গুণ আহৰণ কৰা আৰু সেই গুণবোৰক প্ৰতি সচেতন হোৱাকে মূল্যবোধ বুলি কোৱা হয়। আধুনিক ভাৰতৰ সৃষ্টিকৰ্তা বল্লভভাই পেটেলে কৈছিল যে এডুকেশ্যন উইদাউট ভেল্যু ইজ ন' ইউজ। গতিকে মূল্যবোধ হ'ল মন আৰু অন্তৰৰ প্ৰশিক্ষণ। মূল্যবোধ হ'ল ভাল আচৰণৰ জ্ঞান, যি জ্ঞানে ব্যক্তিক সামৰ্থ্যৱান কৰি তোলে। আৰু শিক্ষা হ'ল সমাজৰ প্ৰগতি আৰু পৰিৱৰ্তনৰ এটা আহিলা। শিক্ষাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ ব্যক্তিত্বৰ বিকাশ হয়। সততা, সহনশীলতা, সাধুতা, বয়োজ্যেষ্ঠক সন্মান কৰা, কনিষ্ঠক মৰম কৰা আদি নৈতিক গুণৰ মাজেৰে ব্যক্তিত্ব আদৰণীয়, আকৰ্ষণীয় আৰু প্ৰয়োজনীয় হ'ব পাৰে। নৱজাত শিশু এটাই কোনো গুণ লগত লৈ জন্মগ্ৰহণ নকৰে। গুণবোৰ আমি নিজৰ জীৱনত আহৰণ কৰি লওঁ আৰু এজন ব্যক্তিৰ বা এখন সমাজৰ বাবে যিবিলাক গুণ ভাল, প্ৰয়োজনীয়, তাৎপৰ্যপূৰ্ণ আৰু মূল্যৱান, সেইবিলাক গুণ আহৰণ কৰা, এই গুণবোৰৰ প্ৰতি সচেতন হোৱাকে মূল্যবোধ বুলি কোৱা হয়।
শিশুৱে পৰিয়াল, বিদ্যালয় তথা বিভিন্ন সামাজিক পৰিৱেশত জীৱনৰ বাবে লাগতিয়াল মূল্য আহৰণ কৰে। বিভিন্ন সমাজত আৰু একেখন সমাজৰ বিভিন্ন সময়তে কিছুমান মূল্যৰ সালসলনি হৈ থাকে, কিন্তু সত্য, নিষ্ঠা, অহিংসা, মিত্ৰতা, কৰুণা, প্ৰেম, সেৱা, ত্যাগ আদি গুণবোৰ বিশ্বজনীন, সাৰ্বজনীন বুলি গ্ৰহণ কৰা হয়। এইবোৰ হ'ল মানৱীয় গুণ যিবোৰ আমাক ইতৰ জন্তুটোকেই পৃথক কৰে। প্ৰাচীন কালত ভাৰতীয় সংস্কৃতিত ব্যক্তিৰ সফল জীৱনৰ মূল্যায়ন কৰাৰ বাবে মুখ্য চাৰিটা মৌলিক অভিলাষ চৰিতাৰ্থৰ সফলতাক গুৰুত্ব দিয়া হৈছিল, যেনে ধৰ্ম, অৰ্থ, কাম, মোক্ষ, শিক্ষাৰ জীৱন, কৰ্ম বা উপাৰ্জনৰ জীৱন, গাৰ্হস্থ্য জীৱন, শেষত মোক্ষপ্ৰাপ্তি। সেয়েহে তেতিয়া মূল্যবোধ শিক্ষাৰ প্ৰসংগত নাছিলে। আমাৰ তেতিয়া ভবা হৈছিল, কোৱা হৈছিল যে সা বিদ্যা যা বিমুক্তয়ে, বিদ্যাৰ মাজেদি মুক্তি লাভ কৰা, যি ধৰ্ম, অৰ্থ, কাম, মোক্ষ এই চাৰিটা অভিলাষ চৰিতাৰ্থৰ কথা ইয়াতে কোৱা হৈছে, মুক্তিৰ বাবেহে কোৱা হৈছে। মূল্যবোধৰ ধাৰণাটো বাৰু আমি ক'ৰ পৰা পাওঁ? যদি আমি বিচাৰ কৰোঁ, আমাৰ তিনিটা মুখ্য দিশ আছে, যেনে ভাৰতীয় ধৰ্ম বা ইণ্ডিয়ান ৰিলিজন, ভাৰতীয় সংস্কৃতি ইণ্ডিয়ান কালচাৰ, আৰু ভাৰতীয় সংবিধান বা ইণ্ডিয়ান কনষ্টিটিউচন। ভাৰতীয় সংবিধান অনুসৰি আমাৰ প্ৰস্তাৱনাত যি লিপিবদ্ধ হৈ আছে, ছিকুলাৰ, নিৰপেক্ষ, ছভৰিন, সাৰ্বভৌম, ছ'চিয়েলিষ্ট, সমাজবাদী, ৰিপাব্লিক, গণৰাজ্য, আৰু ইয়াৰ দ্বাৰা দেশৰ অখণ্ডতা ৰক্ষাৰ বাবে এক মনোভাৱ হৈছে মূল্যবোধ। আমাৰ সংবিধানৰ প্ৰস্তাৱনা বা প্ৰিয়েম্বলত জাষ্টিচ, ইকুৱেলিটি, লিবাৰ্টি, ফ্ৰিটাৰ্নিটি, ন্যায়, সমতা, স্বাধীনতা, ভাতৃত্ববোধ, এইবোৰে আমাৰ মূল্যবোধৰ প্ৰধান ভেটি। সংবিধানে দিয়া ফাণ্ডামেণ্টেল ৰাইটছ বা মৌলিক অধিকাৰ আৰু ফাণ্ডামেণ্টেল ডিউটিজ বা মৌলিক কৰ্তব্য, এফালে এটি সন্মানীয় আৰু সুন্দৰ জীৱন যাপন কৰিবলৈ শিকোৱা, আৰু আনফালে সকলো কৰ্তব্যনিষ্ঠাৰে পালন কৰি নিজৰ, দহৰ, সমাজৰ, দেশৰ প্ৰগতিত বৰঙণি যোগাবলৈ শিকোৱা মূল্য শিক্ষাৰ প্ৰধান আধাৰ। প্ৰতিটো সমাজৰ কিছুমান ধৰাবন্ধা, দা দস্তুৰ, নীতি নিয়ম আদি থাকে, আৰু সেইবিলাক পৰিয়াল আৰু বিভিন্ন সামাজিক অনুষ্ঠানৰ জৰিয়তে এটা পুৰুষৰ পৰা নৱপ্ৰজন্মলৈ হস্তান্তৰিত হয়। এইবিলাকৰ ভিতৰত ভাল বেয়া দুয়োবিধ গুণ আছে। ভাল ইতিবাচক গুণবোৰে মূল্য শিক্ষাৰ ভেটি হ'ব পাৰে। ভাৰতীয় মহান কাব্য বা ক্লাছিক্সবোৰ যেনে ৰামায়ণ, মহাভাৰত তথা গীতা, উপনিষদ, বাইবেল, কোৰাণ আদি ধৰ্মগ্ৰন্থ সমূল মূল্য শিক্ষাৰ এক বিশাল ভাণ্ডাৰ। এইবিলাকত মানৱ মূল্যৰ নিদৰ্শন বিভিন্ন কাহিনী, আখ্যান আদি ৰূপত দিয়া আছে। এইবিলাকৰ পঠন, শ্ৰৱণ তথা কীৰ্তনে ভাৰতীয় সমাজক বহু যুগৰে পৰা মানৱ জীৱনৰ উচ্চ আদৰ্শৰ লগতে পৰিচয় কৰোৱাই আহিছে। ধৰ্মনিৰপেক্ষ ভাৰতবৰ্ষৰ বিদ্যালয়ত ধৰ্ম শিক্ষা দিয়াৰ অৱকাশ নাই যদিও বিভিন্ন ধৰ্মপুথিৰ পাতে পাতে লুকাই থকা নানান নৈতিক আদৰ্শ মূল্যবোধ শিক্ষাৰ বাহক হিচাপে সদায় বিবেচনা কৰিব পাৰি। বিভিন্ন দৃষ্টিভংগীৰে মূল্যবোধক ভিন ভিনভাৱে অৰ্থ প্ৰদান কৰা হয়। আধুনিক সমাজত মূল্যবোধৰ ধৰণ বহুত ধৰণৰ পৰিৱৰ্তন হৈছে। যেনে দাৰ্শনিক দৃষ্টিভংগীৰে মূল্যবোধক নৈতিক আচৰণৰ মানদণ্ড বা আদৰ্শ, যাৰ দ্বাৰা ব্যক্তি এজনে নিজৰ বিশ্বাস, ধাৰণা আৰু মনোভাৱৰ দ্বাৰা জীৱনৰ লক্ষ্যৰ উপনীত হ'ব পাৰে। আদৰ্শ বা দৰ্শনে সত্যম শিৱম সুন্দৰম চূড়ান্ত মূল্যবোধ বা আল্টিমেট ভেল্যুজ বুলি কয়। প্ৰকৃতিবাদ কিন্তু মূল্যক মানুহে জীৱনৰ প্ৰয়োজনীয়তা আৰু অৱস্থা অনুযায়ী সৃষ্টি কৰে। আকৌ প্ৰয়োগবাদীসকলে মূল্যবোধক সৰ্বজনীন সত্তা হিচাপে মানি ল'ব নোখোজে। জীৱনৰ মূল্যবোধৰ প্ৰধান নিৰ্ণায়ক হ'ল
মানুহৰ অভিজ্ঞতা আৰু সমাজৰ সেৱা প্ৰদান কৰা। এনেদৰে দাৰ্শনিক দৃষ্টিভংগীত আমি বিভিন্ন ধৰণৰ পাৰ্থক্য দেখা পাওঁ। আকৌ সমাজতাত্ত্বিক দৃষ্টিভংগীৰে মূল্যবোধ হ'ল শুদ্ধিকৰণৰ এক প্ৰক্ৰিয়া যি ব্যক্তিৰ ভাল, সত্য আৰু সুন্দৰক অন্তৰ্ভুক্ত কৰে। সমাজত অন্য ব্যক্তিৰ মাজত নিজক প্ৰতিষ্ঠা কৰা আৰু সকলো দিশতে নিজক শ্ৰেষ্ঠ কৰি গঢ়ি তোলাৰ ই হ'ল এক প্ৰক্ৰিয়া। ইমাইল ডাৰখেম তেওঁৰ বিখ্যাত গ্ৰন্থ মোৰাল এডুকেশ্যন আৰু এডুকেশ্যন এণ্ড ছ'চিয়লজীত প্ৰকাশ কৰে যে সমাজেই হ'ল ভগৱান। ৰাধাকমল মুখাৰ্জী, ভাৰতীয় সমাজ বিজ্ঞানী, তেওঁ কয় তেওঁৰ কিতাপত দ্য ছ'চিয়েল ষ্ট্ৰাকচাৰ অৱ ভেলিউজত উল্লেখ কৰে যে মূল্যবোধ সামাজিক আচৰণৰ অভিন্নতাৰ প্ৰতিনিধিত্ব কৰে। তেওঁ আকৌ কয় যে মূল্যবোধ সামাজিক নিয়ন্ত্ৰণ আৰু সামাজিক চাপৰ মাধ্যম হিচাপে কাম কৰে। কেনেকৈ ভেলিউজ আৰ দ্য আইডিয়েলছ বিলিফ অৰ নৰ্মছ হুইচ এ ছ'চাইটি অৰ দ্য লাৰ্জ নম্বৰ অৱ মেম্বাৰ্ছ অৱ এ ছ'চাইটি হোল্ড। মনোবৈজ্ঞানিক দৃষ্টিভংগীৰে কোনো ব্যক্তিয়ে মূল্যবোধ নিজৰ অভিজ্ঞতা বা জীৱনৰ সামাজিক সাংস্কৃতিক আন্তঃক্ৰিয়াৰ প্ৰেক্ষাপটত অৰ্জন কৰে, শিক্ষণ লাভ কৰে আৰু বিকাশ কৰে। এই ক্ষেত্ৰত ভাৰ্নন আলপৰ্ট ব্যক্তিত্বৰ বিভিন্ন সংলক্ষণতে ভেলিউৰ গুৰুত্ব বুজি পায় আৰু এই ক্ষেত্ৰত ই স্পেঞ্জাৰকো আমি উল্লেখ কৰিব পাৰিম। টি ডব্লিউ হিপল তেওঁ কয় ভেলিউজ আৰ কনচিয়াছ অৰ আনকনচিয়াছ মটিভেটাৰ্ছ এণ্ড জাষ্টিফায়াৰ্ছ অৱ দ্য একশ্যনছ এণ্ড জাজমেণ্ট। মূল্যবোধ শিক্ষা। মূল্যবোধ শিক্ষাৰ ক্ষেত্ৰত শিক্ষাবিদসকলে মুখ্যতঃ দুটা মতবাদ পোষণ কৰে, আভ্যন্তৰীণ মূল্যবোধ বা ইণ্টাৰনেল ভেলিউজ, বাহ্যিক মূল্যবোধ এক্সটাৰ্নেল ভেলিউজ। আভ্যন্তৰীণ মূল্যবোধ ব্যক্তিৰ মানসিকতা, কল্পনা শক্তিৰ পৰা জাত, ভাল, উপযোগী, মূল্যৱান। আৰু যদি বাহ্যিক মূল্যায়ন মূল্যবোধৰ কথা কোৱা হয় তেতিয়া ইয়াতে বস্তু কাৰ্যকলাপত নিহিত, সামাজিক পৰিৱেশৰ প্ৰভাৱ কোনো বস্তুৰ গুণমান বা মূল্যবোধক প্ৰভাৱান্বিত কৰে। শৈক্ষিক পৰিৱেশৰ দ্বাৰা প্ৰভাৱান্বিত হয় আমাৰ বাহ্যিক আৰু আভ্যন্তৰীণ দুয়োবিধ মূল্যবোধক ইয়াতে গুৰুত্ব দিয়া হৈছে, কিয়নো ইয়াতে বুজা হয় যে মূল্যবোধ শিক্ষা দুয়োৰেই সম্মিশ্ৰণৰ এক ৰূপ। মূল্যবোধ শিক্ষাৰ ধাৰণা ব্যাখ্যা কৰি কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰে কয়, মূল্যবোধ শিক্ষা মানে য'ত শিক্ষকে নিজৰ অধ্যয়নৰ লগত একাত্ম হ'ব পাৰে, ছাত্ৰ ছাত্ৰীসকলৰ শিকনৰ মংগল সাধনৰ দৃষ্টি থাকে, য'ত বাহ্যিক বস্তুৰ কোনো প্ৰয়োজন নাই, তেতিয়া মনেও উন্নতি লাভ কৰে আৰু পূৰ্ণতাৰ দিশে অগ্ৰসৰ হয়। এই ক্ষেত্ৰত সৰ্বপল্লী ৰাধাকৃষ্ণনে কয়, তথ্য বা প্ৰশিক্ষণ কৌশল প্ৰদানৰ মাজত শিক্ষা সীমাবদ্ধ নহয়, ই শিক্ষিত ব্যক্তিক উপযুক্ত মূল্যবোধ প্ৰদান কৰিব পাৰে। গতিকে মূল্যবোধ শিক্ষাৰ সংজ্ঞাবোৰ আমি বিশ্লেষণ কৰিলে আমি পাব পাৰি যে ছাত্ৰ ছাত্ৰীৰ সৰ্বাত্মক বিকাশৰ হকে উপযুক্ত মনোভাৱ, মূল্যবোধ, আবেগ আৰু কৌশলৰ বিকাশৰ লক্ষ্যৰে স্বতঃস্ফূৰ্তভাৱে পৰিকল্পনা কৰা শিক্ষাকেই মূল্যবোধ শিক্ষা বুলি কোৱা হয়। ইয়াৰ কিছুমান বৈশিষ্ট্যতা আমি লক্ষ্য কৰিব পাৰোঁ, যেনে মূল্যবোধ শিক্ষা সময়ৰ এক বিশেষ প্ৰয়োজন। আমি বৰ্তমান যি মূল্যবোধ সংকটৰ সন্মুখীন হৈছোঁ তাৰ পৰিত্ৰাণৰ বাবে পাঠ্যক্ৰমত মূল্যবোধ শিক্ষাৰ অন্তৰ্ভুক্ত কৰিব লাগে। মূল্যবোধ শিক্ষা হ'ল এক বিদ্যায়তনিক কৰ্মসূচী যি সংবিধানে ব্যক্তি আৰু সমাজৰ কল্যাণৰ বাবে গ্ৰহণ কৰা সামাজিক দৃষ্টিভংগীৰ এক পদক্ষেপ স্বৰূপ। ব্যক্তিৰ বিকাশৰ বাবে প্ৰয়োজনীয় বৌদ্ধিক, নৈতিক, সৌন্দৰ্যতাবোধক, সামাজিক আৰু আধ্যাত্মিক দিশবোৰ মূল্যবোধ শিক্ষাই সামৰি লয়। ইয়াৰ প্ৰধান বৈশিষ্ট্যতাবিলাক হৈছে যে ই দৰ্শনৰ ওপৰত প্ৰতিষ্ঠিত। বিভিন্ন দাৰ্শনিক চিন্তাধাৰাৰ আদৰ্শ, নীতি, বৈশিষ্ট্য আদিৰ ওপৰত ভিত্তি কৰি মূল্যবোধ শিক্ষাই বিকাশ লাভ কৰিছে। ই গভীৰ ভাৱাত্মক ধাৰণা মানৱ জীৱনৰ দৰ্শনে এই শিক্ষা বিকাশৰ এক প্ৰধান নিৰ্ণায়ক। সামাজিক কল্যাণৰ হকে মূল্যবোধ। মূল্যবোধ শিক্ষা হ'ল সামাজিক কল্যাণ সাধনৰ এক প্ৰধান বাহক। সুস্থ, সুন্দৰ, ন্যায্য আৰু সমাজৰ হিত সাধনকাৰী অনুভৱ আৰু আচৰণৰ প্ৰশিক্ষণেই হ'ল মূল্যবোধ শিক্ষা। মূল্যবোধ শিক্ষা ব্যক্তিৰ জীৱনৰ নিৰ্ণায়ক।
মূল্যবোধ শিক্ষা হল ব্যক্তিৰ জীৱনৰ বিকাশৰ এক প্ৰধান নিৰ্ণায়ক। ই যেনে আমাৰ সত্যতা, সৌন্দৰ্যতা, সততা, শান্তি, আশীৰ্বাদ, আনন্দ এনেদৰে কিছুমান বৈশিষ্ট্যতা মূল্যবোধ শিক্ষাৰ মাজেদি ব্যক্তিৰ সুস্থ গুণৰ বিকাশ ঘটায়। মূল্যবোধ শিক্ষা সংহত আৰু সামগ্ৰিক। শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমিক আৰু সহপাঠ্যক্ৰমিক অধ্যয়নৰ বিষয়সূচীৰ যোগেদি ইয়াক প্ৰদান কৰিব পাৰি। ই আত্ম উপলব্ধিৰ এক বাহক। ব্যক্তিক আত্ম উপলব্ধি লাভকৰণত মূল্যবোধ শিক্ষাই সহায় কৰে। মানৱ তথা বিশ্বশান্তিৰ বাবে কোনবোৰ কাৰ্য প্ৰয়োজনীয় সেয়া মূল্যবোধ শিক্ষাৰ বিচাৰ্য বিষয়। মূল্যবোধ শিক্ষা মানৱ সভ্যতাৰ বিকাশৰ এক বাহক। মানৱ সভ্যতাৰ বিকাশ সাধন কাৰ্যত মূল্যবোধ শিক্ষাই যথেষ্ট সহায় কৰে। আঞ্চলিকতাবাদ, কুসংস্কাৰ, অন্ধবিশ্বাস, ধৰ্মীয় গোড়ামী আদি মূল্যবোধ শিক্ষাৰ যোগেদি নিৰাময় কৰিব পৰা যায়। মানৱ সভ্যতাৰ বিকাশৰ বাবে পৃথিৱীৰ বিভিন্ন নেতাসকলে মূল্যবোধ সম্পৰ্কে আগবঢ়োৱা মতামতসমূহ মূল্যবোধ শিক্ষাৰ যোগেদি ছাত্ৰ ছাত্ৰী উপলব্ধি কৰিব পাৰে। দেশৰ জাতিৰ ভৱিষ্যত নাগৰিক হোৱাৰ প্ৰশিক্ষণ প্ৰদান কৰিব পাৰি। মূল্যবোধ শিক্ষা ইতিবাচক মনোভাৱৰ গঠন দিয়ে। মূল্যবোধ শিক্ষাই ব্যক্তিগত আৰু সামাজিক আচৰণৰ নিয়ন্ত্ৰণ কৰি ইতিবাচক মনোভাৱ গঠন কৰিব পাৰে। পৰিৱেশৰ দ্বাৰা প্ৰভাৱিত হয় আমাৰ মূল্যবোধ শিক্ষা। মূল্যবোধ কোনো অৰ্জিত গুণ নহয়, ব্যক্তিয়ে এক শিক্ষা পৰিৱেশত আহৰণ কৰা এক গুণ। মূল্যবোধ বিকাশৰ প্ৰক্ৰিয়াবোৰ বিভিন্ন পৰিৱেশীয় কাৰক যেনে ঘৰ, বিদ্যালয়, সমনীয়া দল, সম্প্ৰদায়, মাধ্যম আৰু সমাজৰ সাধাৰণ নীতি নিয়মৰ দ্বাৰাই প্ৰভাৱিত হয়। ই সামাজিক সমযোজনৰ সহায়ক। বৰ্তমানৰ বিজ্ঞান আৰু প্ৰযুক্তি বিজ্ঞানৰ পৃথিৱীত প্ৰয়োজনীয় মানসিক, নৈতিক আৰু আধ্যাত্মিক মূল্যবোধৰ দ্বাৰা কোনো ব্যক্তিয়ে সুখী আৰু সন্তোষজনক জীৱন যাপন কৰিব নোৱাৰে। গতিকে ব্যক্তিগত জীৱনত সম্পূৰ্ণ কৃতকাৰ্যতাৰে ব্যক্তিয়ে সমযোজন লাভ কৰাৰ বাবে মূল্যবোধ শিক্ষাই যথেষ্টভাৱে সহায় কৰে। শেষতে আমি ক'ব পাৰোঁ যে সামগ্ৰিক ব্যক্তিত্ব বিকাশৰ হকে মূল্যবোধ শিক্ষা কাম কৰে। যেনে সৌন্দৰ্যবোধক বৌদ্ধিক, সামাজিক, ৰাজনৈতিক, আধ্যাত্মিক দিশ আদি মূল্যবোধ শিক্ষাই সামৰি লয় আৰু ব্যক্তিত্বৰ সামগ্ৰিক বিকাশত সমাজৰ তথা নিজৰ কল্যাণৰ কথাৰ ওপৰতে গুৰুত্ব দিয়ে। গতিকে সহজভাৱে ক'বলৈ গ'লে যি শিক্ষাই ছাত্ৰ ছাত্ৰীৰ সৎচৰিত্ৰ, সুন্দৰ আৰু সঠিক ব্যক্তিত্ব গঠন কৰি তোলে সেয়া হৈছে মূল্যবোধ শিক্ষা। মূল্যবোধ শিক্ষাৰ প্ৰয়োজনীয়তা। আধুনিক বস্তুবাদী পৃথিৱীয়ে আমাৰ জীৱন ধাৰণৰ মানদণ্ডৰ উন্নতি সাধন কৰিছে যদিও জীৱনৰ মানদণ্ড বা জীৱনৰ মূল্যবোধৰ উন্নতি সাধন কৰিব পৰা নাই। জনসংখ্যা বিস্ফোৰণ, জ্ঞানৰ বিস্ফোৰণ আৰু বস্তুৰ বিস্ফোৰণৰ পৰিপ্ৰেক্ষিতত মানুহে বস্তুগত পৃথিৱীক প্ৰকৃত সুখ বুলি ভাবি ভুল পথেৰে অগ্ৰসৰ হোৱা দেখা যায়। যোৱা শতিকাৰ শেষৰ দশকৰ পৰা সমাজৰ সকলো পৰ্যায়তে আৰু সকলোতে মানৱীয় মূল্যবোধৰ অৱক্ষয় হোৱা দেখা গৈছে। ইয়াৰ কাৰণ হ'ল লোভ, আত্মবৃদ্ধি, বৰ্ধিত অন্যায়, মানৱ অধিকাৰৰ অপব্যৱহাৰ, ক্ষমতাৰ বৰ্ধন, আলস্যতা, সংবেদনহীনতা, ৰুচি আৰু আচৰণৰ অৱনতি, ছদ্মবেশ, বৰ্জন, লুণ্ঠন, চলনা, বেইমানী, চুৰি, ঘোষ, চোৰাং বেপাৰ, দুৰ্নীতি, শোষণ, কৃপণতা আদি অনেক। গতিকে ইয়াৰ ফলস্বৰূপে ব্যক্তি মনৰ শান্তি নোহোৱা হৈছে আৰু সমাজৰ প্ৰতিটো ক্ষেত্ৰতে সামাজিক, নৈতিক, সাংস্কৃতিক, আৱেগিক, ধৰ্মীয়, আধ্যাত্মিক, বৌদ্ধিক আৰু ৰাজনৈতিক মূল্যবোধৰো অৱক্ষয় হৈছে। ধৰ্ম আৰু নৈতিকতাত বাধা আহি পৰিছে আৰু মানুহৰ শক্তিৰ অপব্যৱহাৰ হৈছে। পশ্চিমীয়া সংস্কৃতিৰ নেতিবাচক দিশবোৰৰ বৰ্ধিত প্ৰভাৱেৰে নতুন প্ৰজন্ম অৱনতিৰ দিশে আগুৱাই গৈছে। সমাজত প্ৰসাৰিত হোৱা এই প্ৰদূষণ নিৰাময় কৰাটো অত্যন্ত প্ৰয়োজনীয় যাতে আমি আমাৰ দেশক প্ৰগতি আৰু উন্নতিৰ দিশলৈ আগুৱাই লৈ যাব পাৰোঁ। গতিকে মূল্যবোধ শিক্ষাৰ প্ৰয়োজনীয়তা আজিৰ সময়তে এই প্ৰজন্মৰ বাবে অতিমাত্ৰাতে গুৰুত্বপূৰ্ণ হৈ পৰিছে। মূল্যবোধ শিক্ষা
আমাৰ কিছুমান দিশৰ বিকাশ সাধন কৰে, যেনে ব্যক্তিত্বৰ বিকাশ সাধন কৰে। সাধাৰণ মানৱ জীৱনৰ পুৰুষাৰ্থ আৰু বিশেষকৈ ব্যক্তিত্ব বিকাশৰ বাবে মূল্যবোধ শিক্ষা অতিব প্ৰয়োজনীয় হৈ পৰিছে। মূল্যবোধ শিক্ষাৰ উদ্দেশ্য হৈছে ছাত্ৰ ছাত্ৰীক সকলৰ শক্তিশালী ব্যক্তিত্বৰ অধিকাৰী কৰি গঢ়ি তোলা। নৈতিক গুণৰ বিকাশৰ বাবে মূল্যবোধ শিক্ষাৰ প্ৰয়োজন। বর্তমান সমাজ ব্যবস্থালৈ লক্ষ্য করলে দেখা যায় বর্তমান সমাজত বহু পরিমাণে নৈতিকতার স্খলন ঘটিছে। গতি সমাজের এনে নৈতিকতার স্খলন নোহা করে ছাত্র ছাত্রী মনের নৈতিকতার গুণ সমূহ বিকাশ করব পারি আর আমার ভারতীয় সংস্কৃতির আমি গৌরব আনি ঘুরাই আনিব পারিম। ছাত্রক ভবিষ্যতের বাবে প্রস্তুত করা, কেবল জ্ঞান আহরণ করাটাই শিক্ষার একমাত্র লক্ষ্য হব নোৱাৰে। শিক্ষার মূল লক্ষ্য হব লাগে জ্ঞান আহরণ করার লগতে নৈতিক মূল্যবোধর বিকাশ সাধন করা। সমাজের ভাল অভিভাবক আর সুনাগরিক স্বরূপে নিজক গড়ি তুলিবর বাবে মূল্যবোধ শিক্ষার অতি প্রয়োজন। সমাজের বেয়া প্রভাব পরিহার করার বাবে মূল্যবোধ শিক্ষা গুরুত্বপূর্ণ। যুব প্রজন্মর এনে বহুত আদর্শর ব্যক্তি আছে যিসকলে সমাজত বহুত বেয়া কাৰ্যও কৰে, যেনে যৌন অপৰাধ, নাৰী মৰ্যাদা হানি, ৰাগিয়াল দ্ৰব্য সেৱন আদি কৰা দেখা যায়। এইবোৰৰ প্ৰভাৱৰে যুৱ সমাজকো বিপথে পৰিচালিত কৰে। এই বেয়া প্ৰভাৱ নোহোৱা কৰিবৰ বাবে মূল্যবোধ ভিত্তিক শিক্ষাৰ অতি প্ৰয়োজন। পৰিৱেশৰ লগত সুস্থ সমযোজনৰ বাবে মূল্যবোধ শিক্ষাৰ প্ৰয়োজন। ছাত্র ছাত্রীসকলে যিকোনো সামাজিক পরিবেশর লগত নিজক সুস্থভাবে যদি সমযোজিত করিব পারে তেতিয়া আমার মূল্যবোধ শিক্ষার মূল্য থাকিব পারিব। সামাজিক গুণ যেনে সহযোগিতা, বন্ধুত্ব, স্বাধীনতা, ধৈর্য, ধর্মনিরপেক্ষতা এইবোৰ আয়ত্ত করে বাস্তব সামাজিক জীবনত সুস্থতাৰে সমযোজন করিব পারে। যুব উৎশৃঙ্খলার সমস্যা সমাধানের বাবে আমার মূল্যবোধ শিক্ষার প্রয়োজন। শিক্ষা অবিহনে দেশের ভবিষ্যৎ গুরিধরতা স্বরূপ যুবক যুবতী সকল বিভিন্ন ক্ষেত্রত বিপদগামী হওয়া দেখা যায়। যুব উৎশৃঙ্খলাক আমি মূল্যবোধ শিক্ষার সমাধান করব পারি। সাংস্কৃতিক বিকাশের বাবে মূল্যবোধ শিক্ষার খুবই প্রয়োজনীয়। মূল্যবোধ আর সংস্কৃতি দুটাই দুয়োকে প্রভাবান্বিত করে। সাংস্কৃতিক বিকাশের বাবে মূল্যবোধ শিক্ষায় পাঠ্যক্রমত গুরুত্বপূর্ণ স্থান পাব লাগে। আমার জীবনের বহল দৃষ্টিভঙ্গির বিকাশের বাবে মূল্যবোধ শিক্ষার প্রয়োজন হয়। শিক্ষার্থী সকলের মাজত গণতান্ত্রিক গুণাবলীর বিকাশের বাবে যেনে ব্যক্তিগত ন্যায়, সাম্যতা, মর্যাদা, সাম্যতা, ভ্রাতৃত্ববোধ, সহযোগিতা, স্বাধীনতা এইবোৰ বিকশাই তোলার বাবে আমার মূল্যবোধ শিক্ষার প্রয়োজনীয় হয়। প্রবৃত্তির পরিশোধন করা, মানুষ এটা জীব যার কি বিভিন্ন জীবর দরে প্রবৃত্তি আছে। ব্যক্তিক নিজের প্রবৃত্তি, আবেগ আর যৌথ আহ্বান নিয়ন্ত্রণ করে প্রস্তুত আর বিকাশ করিবর বাবে মূল্যবোধ শিক্ষা প্রয়োজনীয়। এই শিক্ষায় ব্যক্তিক সমাজের কল্যাণের কর্মবোর সম্পাদন করিবর বাবে দক্ষ করে তোলে। সহযোগিতামূলক জীবন, ভারতীয় সনাতন ধর্মত বসুদেব কুটুম্বকমর যে নীতি পালন করা হয় এয়া হৈছে আমার সামাজিক জীবনের মূল্যবোধ। আর মূল্যবোধ শিক্ষায় ব্যক্তির মাজত, ছাত্র ছাত্রীর মাজত সহযোগিতামূলক জীবন যাপনের বাবে বিকশাই তোলে। আনের লগত সহযোগিতার মাধ্যমে এই শিক্ষায় শান্তিপূর্ণ জীবনের দিকে ব্যক্তিক অগ্রসর করিব পারে। শেষতে কোঠারী কমিশনের এটি কথা, যে দ্য ডেস্টিনি অফ এ নেশন ইজ নাও বিং শেপড ইন হার ক্লাসরুম, শ্রেণীকোঠাত দেশের ভবিষ্যৎ নির্মাণ করা হয়। এই কথাটো আমার আজি আমি উপলব্ধি করব পারো যদি ব্যক্তির বা শিশুর বা ছাত্র ছাত্রীর চরিত্র গঠন, আচরণের সংশোধন, ব্যক্তিগত আর সামাজিক সমস্যা আদির সমাধান মূল্যবোধ শিক্ষার দ্বারা করব পড়া যায়। এটা নতুন প্রজন্ম প্রগতিশীল সমাজ গঠন করব পারিম। মৰমৰ ছাত্ৰ ছাত্ৰী, আজি আমি মূল্যবোধ শিক্ষাৰ বিষয়ে কথা পাতিলোঁ। পিছলৈ আকৌ আমি বেলেগ এটা বিষয়ে কথা পাতিম। আজিলৈ ধন্যবাদ।